তোমাক প্ৰথম দেখাৰ দিনটো এতিয়াও মোৰ মনত নতুন, যেন আকাশত প্ৰথমবাৰ জোন উঠিছিল মোৰ বাবে। তোমাৰ হাঁহিটো আছিল এনেকুৱা, যিয়ে দুখৰ দিনবোৰো পোহৰাই তুলিছিল। মই ভাবিছিলোঁ জীৱন বোধহয় ইমান ধুনীয়া হ'ব পাৰে। তুমি আহিছিলা নিঃশব্দে, কিন্তু মনৰ ভিতৰত এক ডাঙৰ সুৰ হৈ, যাৰ প্ৰতিটো শব্দত মই নিজকে বিচাৰি পালোঁ। ভাল পোৱা মানে কেৱল মই তোমাক ভাল পাওঁ নহয়, ভাল পোৱা মানে কাৰোবাৰ বাবে অপেক্ষা কৰা, কাৰোবাৰ কষ্টত নিজেও নীৰৱ হোৱা। তোমাৰ লগত কথা নোহোৱা দিনত সময়বোৰ অলপ বেছি দীঘল লাগে, ঘড়ী কাঁটাবোৰেও যেন লাহে লাহে আগবাঢ়ে। তুমি ওচৰত থাকিলে সাধাৰণ দিন এটাও উৎসৱ যেন লাগে, আৰু তুমি দূৰত থাকিলে ভিৰৰ মাজতো নিজকে অকলশৰীয়া লাগে। মই জানো সকলো ভাল পোৱাই শেষত একেলগে নাথাকে, কিছুমান ভাল পোৱা থাকে কেৱল হৃদয়ৰ ভিতৰত। কিন্তু তাৰ বাবে সিহঁত কম ধুনীয়া নহয়, কাৰণ সত্য অনুভূতি কেতিয়াও সময়ৰ লগত শেষ নহয়। এদিন যদি তুমি দূৰলৈও যোৱা, মই তোমাক দুখ নিদিওঁ, কাৰণ তুমি আহি মোৰ জীৱনৰ কিছুমান অন্ধকাৰ কোণ পোহৰাই গৈছা। আজিও ৰাতি যোনটো চালে তোমাৰ কথাই মনত পৰে, বতাহত কেতিয়াবা তোমাৰ নাম শুনা যেন লাগে। তুমি হয়তো নাজানা, কিন্তু মোৰ বহু সপোনত তোমাৰ উপস্থিতি আছে। ভাল পোৱা মানে অধিকাৰ নহয়, ভাল পোৱা মানে মুকলি আকাশ, য'ত দুটা মন সঁচাকৈ সংযোগ অনুভৱ কৰে। তুমি যদি সুখী হোৱা, সেইটোৱে মোৰ শান্তি, কাৰণ কেতিয়াবা কাৰোবাক সঁচাকৈ ভাল পোৱা মানে তাইৰ হাঁহিটোক নিজৰ জয় বুলি মানি লোৱা। তোমাৰ বাবে লিখা এই শব্দবোৰ হয়তো সাধাৰণ কবিতা, কিন্তু মোৰ বাবে এইবোৰ হৃদয়ৰ একোটা স্পন্দন। তুমি আছা বাবেই কিছুমান গান বেছি ধুনীয়া লাগে, কিছুমান বেলি অস্ত যোৱা সময় বেছি আৱেগিক লাগে। আৰু মই বুজিছোঁ, ভাল পোৱা আচলতে জীৱনক অলপ বেছি জীৱন্ত কৰি তোলে। ধন্যবাদ মোৰ জীৱনৰ এই অধ্যায় এটাত এবাৰ হ'লেও আহিবলৈ।